যিহেতু কাষ্টডি তেওঁলোক কাষ্টডিত আছিলে, জেলৰ পৰা আনি তেওঁলোকৰ সাক্ষী বাদী ইয়াত চলি আছে। সাক্ষী বাদী চলি থাকোঁতে তেওঁলোকেতো এজনে এজনকে সাক্ষী লয়, গোটেইকেইজনেতো সাক্ষী একেলগে নিব নোৱাৰে। এজনে সাক্ষী লৈ থাকোঁতে কোৰ্টেতো আৰু বেলেগ কিছু সাক্ষী লৈ থাকে, আৰু বেলেগ কিছু সাক্ষী লৈ থাকোঁতে তেওঁলোককেইজনে যিহেতু তেওঁলোকক লগাব ৰখা যিটো হেৰি আছে, জেল আছে, চেল আছে, চেলত পিছফালে লেট্ৰিন বাথৰুম আছে, তাৰ বেক চাইডে তাত আছে এখন গিল আছিলে মানে। তেওঁলোকে মোচো বুলি আগৰ পৰা সেইখিনি চাই আহিছিলে চাগে, প্ৰিপেয়াৰ কৰি আহিছে, আৰু সেই গিলখন তিনিজনে মোচো বুলি টানি পেলাই বেকা কৰিলে, অঁতুৱাই পেলাই ওলাই গুচি গ'ল। তাৰ পিছে পিছে পুলিচো আহিছে, এখন পুলিচ আছে, পুলিচ আহি পেলাই তেওঁলোকক দেখিলে এতিয়া এই দলনিটো পৰি আছে বুলি আমি সন্দেহ কৰিছোঁ মানে।